মাহৰ প্ৰথম দিন আৰু এনেকুৱা বৰষুণ এনেকুৱা ধাৰাসাৰ বৰষুণ না দূৰ দূৰণিৰ উপত্যকাবোৰো একেবাৰে বুৰি গৈছে আৰু মইতো চোৱা না মা কেনেকৈ খেতি গৈছো দক্ষিণ ফালৰ পৰা উৰি উৰি অহা এই বগলী জাকবোৰ চাবলৈহে গৈছিলো আৰু এতিয়া গোটেই কাপোৰ কানি তিয়াই আনিছো শুকান কাপোৰবোৰ ক'ত আছে মা এনেকৈ থাকিলে যে মই একেবাৰে গোট মাৰি যাম তুমি নেমাতা কিয় আগতীয়াকে ওলাই থৈছা মই খেতি কৰি আহিম বুলি তুমি জানিছিলা মা আৰু ময়ো জানিছিলো তুমি চিন্তা কৰি থাকিবা বুলি কিন্তু মা গজিতি মোৰ অকণো বেয়া লগা নাই এনেকৈ থাকিব নাপালে বঞ্চিতহে হ'লোহেঁতেন চাৰিওফালে ধোঁৱাবোৰে মেঘে ঘেৰি আনিছিল মই বৰষুণ দিব বুলি জানিছিলো তথাপিও উপত্যকাৰ পৰা তললৈ নামি অহা লুংলুঙীয়া বাটটোৱেদি মই নামি গলো এবাৰ যে বতাহে মোৰ চাদৰখন উৰুৱাই লৈ গৈছিলে তাৰ পিছত এই বৰষুণ পৰিলে কাপোৰ সলাই লওঁ তাৰপিছত মই আহি তোমাক কমহি সেইবোৰ যে বৰ আচৰিত অনুভূতি মা বৰ আচৰিত নীল পদ্মৰ দৰে কোমল আৰু সেমেকা বতাহৰ দৰে পাতল আৰু সপোনৰ দৰে চিত্ৰময় মোৰ এনেকুৱা লাগিছিল যে তাক মই গিলি পেলাই মোৰ সৈতে একাকাৰ কৰি পেলাম আৰু চকু মুদি দিম যাৰে গোটেই গাটোকে চেপি নিচিনা পৰিছে মা কিমান যে পানী কাপোৰযোৰে খাইছে যাৰ ধাৰণকৈ ভেদি যোৱা সেই কোপনে এই উচ্চ স্পৰ্শ কাপোৰবোৰ ক'ত মেলিম মা ইয়াতে থৈ দিম নেকি মা আজিৰ এই ক্ষণটো মই কেতিয়াও পাহৰিব নোৱাৰিম এনেকুৱা সৌন্দৰ্য মই আগতে কেতিয়াও দেখা নাই এই সৌন্দৰ্য আকাৰহীন স্পৰ্শ কৰিব নোৱাৰি যদিও মাংসল তাক স্পৰ্শ কৰিব পাৰিছিল সেই সৌন্দৰ্য মই চকুৰে পান কৰিব পাৰিছিলো মা তাক মই গিলি পেলাব পাৰিছিলো মনৰ ভাৱনাবোৰক কেনেকৈ মই কবিতাৰ ৰূপ দিব পাৰিম সেই কথা মই তেতিয়া অনুভৱ কৰিব পাৰিছিলো মা জীৱনত প্ৰথমবাৰ বুজিলো কোনোবা কিয় পৰ্বত শিখৰত গৈ হাত ফুৰা যোৱা মেঘমালালৈ চাই চাই আপোন পাহৰা হয় কোনোবা কিয় আকাশত ডাৱৰে সজোৱা ভমোৱা ছবিবোৰ চাই চাই নিজৰ দেহ মনৰ কথা পাহৰি যায় কি হ'ল মা এনেকৈ মনে মনে আছা কিয়